আজি আমি আপোনালোকক এখন বিপণী দেখুৱাম আৰু এই বিপণীখনত থলুৱা যি বাঁহ বেতৰ সামগ্ৰী আছে এই গোটেইখিনি প্ৰায় ইয়াত পোৱা যায় আৰু এই বিপণীখন আছে ঐতিহ্যমণ্ডিত বি এইচ কলেজৰ ওচৰতে হতাপাৰা চক আৰু এই চকতে এই বিপণীখন আছে এই বিপণীখনত বাঁহ বেতৰ কি সামগ্ৰী আছে আমি আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম আৰু এই পৰিৱেশটো আপোনালোকে লক্ষ্য কৰিলে নিশ্চয় আপোনালোকৰ ভাল লাগিব বিপণীখনৰ ভিতৰত কি আছে আমি আপোনালোকক দেখুৱাম আৰু আহক আমি সেইখিনি চাবলৈ চেষ্টা কৰোঁ আৰু এয়া আপোনালোকে দেখিছে এয়া হৈছে সম্পূৰ্ণ বাঁহেৰে বনোৱা গ্লাছ সাধাৰণতে আমি কাঁচৰ বা অন্যান্য গ্লাছ পাওঁ কিন্তু এয়া হৈছে সম্পূৰ্ণ বাঁহেৰে বনোৱা গ্লাছ আৰু কেৱল গ্লাছেই নহয় এয়া হৈছে চেণ্ডেল সাধাৰণতে চেণ্ডেল বুলি ক'লে আমি প্লাষ্টিক বা চামৰা তেনেকুৱা জাতীয় বস্তুবোৰৰ পাওঁ কিন্তু এয়া সম্পূৰ্ণ বেতেৰে বনোৱা চেণ্ডেল আৰু এইটো হৈছে কাঠেৰে বনোৱা হৰিণৰ মূৰ একেবাৰে সম্পূৰ্ণ কাঠেৰে বনাইছে আৰু খুব ধুনীয়াকৈ বনাইছে শিল্পী সত্তাটোক মানিব লাগিব কিন্তু আৰু এয়া হৈছে কাঠেৰে বনোৱা এশিঙীয়া গড় আৰু এশিঙীয়া গড়ৰ কাৰণে আমাৰ অসমখন বিখ্যাতেই আৰু এশিঙীয়া গড়ৰ কাৰণে অসমখনৰ এটা সুকীয়া পৰিচয় আছে আৰু ধুনীয়াকৈ বনাইছে সম্পূৰ্ণ কাঠৰ অৱশ্যে বাৰ্ণিছ কৰা আছে আৰু ট্ৰে বুলি ক'লে সাধাৰণতে আমি প্লাষ্টিকৰ বুলি জানোঁ কিন্তু এয়া আপোনালোকে চাইছে যে একেবাৰে সম্পূৰ্ণ বাঁহেৰে বনোৱা ট্ৰে আৰু ইয়াৰ এই ট্ৰেৰ কেইবাটাও সি আছে ধৰণ আছে এই যেনেকুৱা এইটো এটা ডিজাইন এইটোও ভাল লাগিছে আৰু আৰু আছে আৰু আমি দেখুৱাবলৈ চেষ্টা কৰিছোঁ আৰু এয়া হৈছে খুব চিম্পুলকৈ বনাইছে কিন্তু খুব ভাল লগা এয়া হৈছে বাঁহৰ ট্ৰে আৰু এয়া হৈছে কাঠৰ খুন্দনা আৰু এতিয়া খুব কমি আহিছে আগতে আমাৰ ঘৰত যিসকল বৃদ্ধ মানুহ আছিলে বা ককা আইতাসকল আছিলে তেওঁলোকে আচলতে এই খুন্দনাতে তামোল হেৰি কৰি খাইছিলে এতিয়া সময়ৰ পৰিৱৰ্তনৰ লগে লগে বাৰু লাহে লাহে নাইকিয়া হ'ব যাব ধৰিছে আৰু এইখন হৈছে আপোনাৰ পাণ বঠা সাধাৰণতে তামোল পাণৰো অসমীয়া সমাজখনত এটা বিশেষ গুৰুত্ব আছে আৰু তামোল পাণৰ বিষয়ে অসমীয়া সমাজখনত আগৰে পৰা অনেক কথা প্ৰচলিত আছে আৰু এয়া হৈছে পাণ বঠা আৰু অসাধাৰণ শিল্প আছে আমি দেখুৱাইছোঁ এয়া চক এয়া হৈছে সম্পূৰ্ণ এটা বাঁহৰ মূৰা আৰু সেই বাঁহৰ মূৰাটোকে এনেকৈ শিল্পীয়ে গঢ় দিছে আৰু সম্পূৰ্ণকৈ এটা মূৰ্তি বনাইছে খুব ধুনীয়াকৈ কাটিছে ধুনীয়াকৈ ডিজাইনটো দিছে সাধাৰণতে আমি বাঁহৰ মূৰাৰে একো কৰিব নোৱাৰোঁ পেলাই দিব লাগে বা আমি পুৰিব লাগে কিন্তু শিল্পীয়ে চক কেনেকৈ ধুনীয়াকৈ মূৰ্তি বনাইছে কাটি কাটি আৰু এয়া হৈছে বাঁহেৰে বনোৱা সম্পূৰ্ণ বাঁহেৰে বনোৱা ফুলদানি সাধাৰণতে আমি গ্লাছ বা প্লাষ্টিকৰ অন্যান্য ফুলদানিবোৰ পাওঁ কিন্তু সম্পূৰ্ণ বাঁহেৰে বনাইছে খুব ধুনীয়া ওচৰৰ পৰা দেখিলে আৰু বেছি ভাল লাগে আৰু এয়া হৈছে বাঁহেৰে বনোৱা আৰু আমি পঢ়া টেবুলত বিশেষকৈ কলম বা সৰু সৰু যিবোৰ সামগ্ৰী আছে ইয়াত আচলতে তেনেকৈ খুব ধুনীয়াকৈ সজাব পাৰোঁ আৰু এয়া হৈছে সম্পূৰ্ণ বেতেৰে বনোৱা আপোনালোকে দেখিছে একেবাৰে খুব মজা লাগিছে আৰু ইয়াত ভিন্ন বস্তুবোৰ থ'ব পাৰি আৰু সম্ভৱতঃ পাতিহাঁহৰ ৰূপটো দিছে আৰু ইয়াতে আপেল বা অন্যান্য ফল মূল খোৱাৰ কাৰণে যথেষ্ট ভাল আৰু খুব বেছি ভাল লগা হৈছে সাধাৰণতে আমি প্লাষ্টিকৰ মগ পাওঁ কিন্তু এই মগটো আপোনালোকে দেখিছে বাঁহেৰে বনাইছে বাঁহেৰে বনোৱা মগ এনেকৈ আকৌ খুব ধুনীয়াকৈ ডিজাইনটোও দিছে ভাল লাগিছে আৰু এয়া হৈছে আমাৰ জাতীয় স্বাভিমান এনেকৈ ওপৰত আপোনালোকে চাইছে গড় আছে আৰু এয়া হৈছে জাপি এয়া ঢোল আৰু এয়া হৈছে পেঁপা খুব ধুনীয়াকৈ বনাইছে আৰু যিগৰাকী শিল্পীয়ে আচলতে এনেকৈ গঢ়িছে তেওঁৰ চিন্তাটোক আচলতে সঁচাকৈয়ে শলাগ ল'বলগীয়া
খুব ধুনিয়া লাগিছে, আপোনালোকেও এবাৰ চাব পাৰে। আৰু ইয়া মই এটা বাদ্যযন্ত্ৰ আপোনালোকক দেখুৱাইছোঁ, ইয়া হৈছে আচলতে একতাৰা। আগতে জিকিৰ গাওঁতে বা অন্যান্য লোকসংগীত গাওঁতে এই একতাৰাৰ ব্যৱহাৰটো কৰিছিল, এতিয়াও আছে বাৰু, এতিয়াও নাইকিয়া হোৱা নাই, কিন্তু আগতে ইয়াৰ ব্যৱহাৰটো খুব বেছি আছিল। মই অলপ বজাবলৈ চেষ্টা কৰিছোঁ, আগতে মানুহে খুব বজাইছিলে। আগতে বিশেষকৈ জিকিৰ বা লোকসংগীত পৰিৱেশন কৰোঁতে এই একতাৰা বজাইছিলে। আমি এই বিপণীখনৰ যিগৰাকী মালিক আমি তেওঁক লগ পাইছোঁ। আপোনাৰ নামটো কি আছিলে? মোৰ নাম নবীবৰ ইছলাম। আৰু আপোনাৰ ঘৰ ক'ত? পশ্চিম চিমলাজাৰ। এই বিপণীখন দিয়া আপুনি কিমান বছৰ হ'ল? আজি 17 বছৰ হ'ল। 17 বছৰ? 17 বছৰ। আৰু এই বিপণীখনত আমি একেবাৰে বাঁহৰ পৰা আৰম্ভ কৰি বেত বা থলুৱা যিমান সামগ্ৰী আছে আমি প্ৰায় বেছিভাগেই ইয়াত দেখিছোঁ, এইবোৰ আপোনালোকে ক'ৰ পৰা সংগ্ৰহ কৰে? ইয়াতে তৈরি হয়, ইণ্ডাষ্ট্ৰি আছে আমাৰ, ইণ্ডাষ্ট্ৰিত তৈরি হয়, কাৰিকৰ ৰখা আছে, সেইবিলাকে বনায়, আমি ইয়াৰ পৰা চাপ্লাই দিওঁ, বাহিৰতো চাপ্লাই দিওঁ। মানে আপোনালোকে ইয়াৰ পৰা কেৱল ইয়াতে থলুৱাভাৱে বা 2-4 গৰাকী মানুহৰ তাত বিক্ৰী নকৰে, যদি কাৰোবাৰ বেছিকৈ প্ৰয়োজন হয় তথাপি আপোনালোকে বেছিকৈ হ'লেও বিক্ৰী কৰোঁ, 1-2 পিচো বিক্ৰী কৰোঁ, কোনোবা মানুহ 1 পিচ লগা হ'ল 1 পিচো বিক্ৰী কৰোঁ, তাৰমানে হোলচেলো হয় ৰিটেইলটোও হয়। হয় হয়। আৰু ইয়ালৈ ধৰক এনেই মানুহ আহেনে? খুব বেছি মানুহ আহেনে? দুনিয়াৰ মানুহ হয় আমাৰ ইয়াতে। মানে আপুনি ক'ব খোজে যে মানুহৰ যথেষ্টখিনি চাহিদা আছে বাহিৰৰ মানুহো আহে ইয়াতে। আৰু যিসকল ধৰক কাৰিকৰ আছে যিসকলে বনায় তেওঁলোকক আপোনালোকে চাগে মাহ হিচাপত বা তেনেকৈ তেওঁলোকক দৰমহা দিয়াৰ ব্যৱস্থা কৰিছে? অঁ, মাহ হিচাপত পইচা দিব লাগে। মানে এনেকৈ ধৰক আমাৰ থলুৱা যিবোৰ বাঁহৰ হওক বেতৰ হওক সামগ্ৰী আছে এইবোৰৰ বিপণী এখন কৰি পৰিয়াল এটা চলাব পাৰি? আৰামছে পাৰে, এটা বাৰু পৰিয়াল চলাব, এইটোৰ ওপৰতে যে পৰিয়ালবিলাক চলি আছে। আৰু সম্ভৱতঃ আপোনালোকে নিজেও চলি আছে আৰু যিসকল নিবনুৱা আছে তেওঁলোককো চাগে সংস্থাপিত চলি আছে, মোৰ ওপৰত 1-1.5 মানুহ চলি আছে। এতিয়া আপোনালোকৰ যদি ঠিকনাটো অকণমান কৈ দিয়ে আমাৰ দৰ্শকসকলৰ কাৰণে সুবিধা হ'ব আৰু তেওঁলোকেও নিশ্চয় ইয়ালৈকে আহিব। মোৰতো গাঁও হৈছে চিমলাজাৰ, ডিষ্ট্ৰিক্ট বাক্সা, থানা গোবৰ্ধনা, পোষ্ট অফিচ মৌটুগুৰি। ঠিক আছে প্ৰিয় দৰ্শক, আপোনালোকে ভিডিঅ'টো চাই কেনে পালে আমাক জনাব, আৰু যদি আপোনালোকৰ বাঁহ বেতৰ সামগ্ৰীৰ প্ৰয়োজন হয় তেতিয়াহ'লে ইয়ালৈকে আহিব পাৰে আৰু ইয়াত যথেষ্টখিনি সামগ্ৰী পোৱা যায়, একেবাৰে খুব সহজতে পাব আৰু নিশ্চয় আপোনালোকে আহিব পাৰিব। আপোনাক লগ পাই ভাল লাগিল, আকৌ লগ পাম, বহুত বহুত ধন্যবাদ। ঠিক আছে।